সেয়া হৈছে ঘৰৰ পৰিৱেশ আৰু ঘৰত গাড়ী খালিয়েই হ'ল আৰু দিয়ক ইষ্ট খালিয়েই হ'ল এখন এখনকৈ আনিব লাগিব ৰাইজৰ কাৰণে বাকী এতিয়া মোৰ তাত এভেইলেবল বুলি ক'ব গ'লে গ্ৰেন আইটেনখন আছে এইখনো দুয়োজনে কথা পাতি আছে ফাইনেন্সত লোৱাৰ কথা কৈছে চাওঁ কি হয় এইখন এভেইলেবল আছে আৰু এখন গ্ৰেন আইটেন বাকী এলট' গ্ৰেট এনখন যে সেইদিনাখন যে ভিডিঅ' দিছিলোঁ ধৰি লওক গাড়ীও মজা হয় এক্সোৱেলি এইখন গাড়ী বুকিং কৰিছিল বৰপেটাৰ পৰা কিন্তু ৰাতিপুৱা টাইমত গম পালোঁ তেওঁৰ ঘৰত বোলে কিবা এটা প্ৰব্লেম আছে গাড়ীখন বুকিংটো কেনচেল হৈছে গতিকে এভেইলেবল আছে আৰু এল্ট' কেটেনখন ল'ব পাৰিব মই ডিটেইলছৰ ভিডিঅ' এটা বনাই ৰাখিছিলোঁ সেই ভিডিঅ'টো চাব চায়ে ল'ব পাৰিব বহুতে ফোন কৰি আছে বহুতে ফোন কৰিছিল গাড়ীখনৰ কাৰণে মই গম এই ভিডিঅ'টো আপলোড কৰাৰ লগে লগে আকৌ বুকিং হৈ যাব মই সেইটোও জানো গতিকে বহুতে ফোন কৰিছিল গাড়ীখনৰ কাৰণে এতিয়া গতিকে এভেইলেবল আছে এতিয়া ওলাই বুলি ভাবিলে ল'ব পাৰিব এল্ট' কেটেনখন আকৌ এইখনো এভেইলেবল আছে গ্ৰেন এটেনখন বাকী এইখনতো ফাইনেন্স চলি আছে এইখন ফাইনেন্সে ক'ৰবালৈ নিব আৰু আকৌ এখন গাড়ী আনিছোঁ এইখন আপোনাৰ ডক্টৰৰ গাড়ী বহুতে বিচাৰি থাকে এইখন ডক্টৰৰ গাড়ী এখন আনিছোঁ এইখন হৈছে দুহেজাৰ চৈধ্য চনৰ একদম ডক্টৰৰ ছাৰৰ নামত ৰেজিষ্টাৰ হৈ আছে দুহেজাৰ চৈধ্য চনৰ গাড়ী ফাৰ্ষ্ট অ'নাৰ হয় একদম ফাৰ্ষ্ট অৰ্নাৰ গাড়ী হয় ডক্টৰৰ ছাৰৰ নামত ৰেজিষ্টাৰ হৈ থকা গাড়ী আৰু এইখন লওঁ বুলি ভাবিলোঁ আপোনালোকে ল'ব পাৰিব এইখন দাম ল আহিব এক লাখ ষাঠি হাজাৰ টকা ইনক্লুডিং ট্ৰেঞ্চফাৰ গতিকে ডক্তৰৰ গাড়ী বিচাৰি আছে যদি আৰু এইখন ল'ব পাৰিব এইবোৰ সন্ধাইত কাম কৰা কাগজ চাগজবিলাকো আছে মই দেখাই দিওঁ দেই নামটো ৰাখিব এই আছে ডক্টৰ মাছিন হুছেইন দেখিছেনে ডক্টৰ ডক্টৰৰ গাড়ী এইখন আই টেন ফাৰ্ষ্ট অনা এইখন ল'ব পাৰিব এক লাখ ষাঠি হাজাৰ টকাত ডকুমেণ্টছ চকুমেণ্ট চব মই কৰি দিম বাৰু এ চিৰ পৰা আদি কৰি সকলো ৰানিং হৈ আছে চাৰিটা পাৱো আছে বাকী এলট্ৰ' গেটেনখনো ল'ব পাৰিব আপোনালোকে মই সেই ডিটেইলছৰ ভিডিঅ'টো বনাই থৈছিলোঁ আকৌ এইখন ল'ব পাৰিব আই টেনখন আছে এভেইলেবল অ' গ্ৰেন আইটেন ল'ব পাৰিব তিনিখন গাড়ী এভেবল আছে মোৰ তাত যাব ওলালোঁ মই এতিয়া থানাৰ পৰা আহোম কৰিব থানালৈ যাওঁ থানালৈ কিয় যাওঁ মানে ক'ম আৰু লাহেকৈ চ' থানাৰ পৰা আহোম কৰিবলৈ ওলালোঁ এইখন যিহেতু চানডে' ডেলিভাৰী বয় মোৰ ডিজাৰখন সেই চাৰ্ভিচিং কৰিব দিলোঁ মানে গতিকে এইখনকে চলাই খুজিছোঁ আৰু ডিজাৰটো ডিজাৰে দিছোঁ ন এইখন কি ডিফাৰেঞ্চ আছে যাওঁ থানাৰ পৰা আহোঁগৈ গাড়ী লৈ ওলালো গাড়ীত যদি এইটো পিক আপ পায় তেতিয়া গম পাব যে গাড়ীৰ ইঞ্জিন একদম গুলি হৈ আছে আৰু এইটো পিক আপ আহিব লাগিব ভাল ইঞ্জিন গাড়ীৰ ভাল পাৰফৰ্মেঞ্চ হৈ থাকিলেহে এইটো পিক আপ আহিব আকৌ ইঞ্চুৰেঞ্চৰ আপডেট আছে বাৰু ফেইলো হৈ আছে তথাপিও হ'ল থানালৈ অহা কামটো হ'ল থানালৈ কিয় আহিছিল গম পালেই চাগে ফোন আহিব আৰু গতিকে থানালৈ আহিছিলোঁ মই সেই আমাৰ অফিচাৰৰ ছেকেণ্ড অফিচাৰৰ গাড়ীখন বেচিব গ'লে এলটো কেটেনখন আৰু আমাৰ ইয়াত ধৰক গাড়ী বেচা কিনাৰ কিবা কিনি হ'লে মোলৈকে যিহেতু ফোন কৰে থানাৰ পৰাই হওক বা থানাত গাড়ী ল'বলগীয়া হ'লে মোলৈকে যিহেতু ফোন কৰে গতিকে মোকে ফোন কৰিছিলে গাড়ীখন চাব গ'লোঁ ঠিকেই আছে বাকী ছাৰে নতুন গাড়ীখন কিবা লৈ আছে সেই গাড়ীখন ল'লেহে মানে দিম বুলি ক'লে আৰু বাকী গাড়ীখন চাই আহিলোঁ বাৰু মই যেতিয়া ছাৰে দিয়ে লৈ ল'ম আৰু বাকী এইখন গাড়ী যিহেতু দেওবাৰে ডেলিভাৰী হ'ব মই আজি ছাৰ্ভিচিংটো কৰাই দিমগৈ বুলি ভাবিছিলোঁ ম'বাইলটো মানে ছাৰ্ভিচিং কৰোঁ কওঁ হৈ আছে আৰু চেঞ্জ কৰিবলগীয়া হৈ আছে গতিকে ছাৰ্ভিচিংটো কৰাই দিমগৈ বুলি ভাবিছিলোঁ কিন্তু অকণমান দেৰি হৈ গ'লগৈ আকৌ এফালে যাব লাগিব ইয়ন এখনৰ খবৰ পাইছোঁ সেইখন চাবলৈও যাব লাগিব এফালৰ পৰা আহি পালোঁহি আকৌ এফালে যাওঁ এতিয়া ত' গাড়ীখন খবৰ পাইছোঁ যাওঁ এফালে ৰ'ব ঘূৰিয়ে ফুৰা গৈছে দিনটো আজি ডিজাইনখনলৈকে লৈ ঘূৰি ফুওঁ আৰু তেলো ভৰাব লাগিব তেল নাইকিয়াই হ'ল তেলৰ মাইলেজেই ভাল যেতিয়া গাড়ীখন পালে তেল ভৰাবলৈ পাহৰি যোৱা নিচিনা হৈছে আৰু আহি আছোঁ এতিয়া গাড়ীৰ সন্ধানত আপোনালোক যদি কম দামত ভাল পাৰফৰ্মেঞ্চ থকা গাড়ী লাগে চিধান গাড়ীও লাগে ভাল কমফৰ্টেবল টাইপৰ গাড়ীও লাগে ভাল পাৰফৰ্মেঞ্চ আৰু ল' মেইনটেনেন্স তেলৰ মাইলেজো যদি ভাল লাগে পাৰফেক্ট গাড়ীখন হৈছে ছুইফ্ট ডিজাৰ ডিজেলখন মই যিখন মডেল চলাই আছোঁ তেনেকুৱা ছেইম এতিয়া যিখন চলাই আছোঁ ৰ' বহুত ধুনীয়া গাড়ী এখন টাইম টু টাইম মেইনটেনেঞ্চ কৰি থাকিলে ডিজেল গাড়ী হওক পেট্ৰল গাড়ী হওক একো বেমাৰ নোলায় মেইনটেনেঞ্চ নকৰিলে পেট্ৰল গাড়ীও বেমাৰ ওলাব ডিজেল গাড়ীও বেমাৰ নল'ব মানুহৰ মনত এটা ভুল ধাৰণা আছে ডিজেল গাড়ীৰ মেইনটেনেঞ্চ বেছি নহয় একচুৱেলি টাইম টু টাইম কাম কৰি থাকিব একো মানে বেছি নহয় ভাল ডিজেলৰ ডিজাৰ দুই লাখ চল্লিছ হাজাৰ পঞ্চাছ হাজাৰ টকাত পাই যায় কিন্তু এল্ট্ৰ' এখন কিনিব গ'লে এতিয়া দুই লাখ বিছ হাজাৰ টকা এনেকুৱা লাগি যায় গতিকে মই চাজেষ্ট কৰিম ঘৰত যদি আপোনাক ৰাভ ইউজ কৰা গাড়ী লাগে বোলে ডেইলি পঞ্চাছ কিলোমিটাৰ এশ কিলোমিটাৰ মোক গাড়ী চলাবই লাগিব তেতিয়াহ'লে ডিজেলৰ ডিজাৰ এখন লৈ লওক পইচাও বাচিব চব ফালৰ পৰা মানে বাচি যাব আৰু পেট্ৰলৰ গাড়ী এখন লৈ ল'লে ঢেৰ তেল খাব আৰু ডেইলি লাগিব নাই বেছি ৰানিং হোৱা মানুহে ডিজেল গাড়ীয়ে লৈ আহিছে আমি এতিয়া বেছি ঘূৰোঁ গাড়ীত বেছি ৰানিং হয় গতিকে আমি ডিজেল গাড়ী চলাম তেনেকুৱা আৰু এতিয়া এইখন এক লাখ পোন্ধৰ হাজাৰ চলিছে কিন্তু গাড়ী আপুনি এক্সেলাৰটো চুহি গ'লেই হ'ল এশ বিশ ত্ৰিছ মিন্ধা চুঠি যাব গতিকে ৰানিঙৰ ওপৰত মেটাৰ নকৰে গাড়ীৰ কণ্ডিশ্যন ভাল হ'ব লাগে ইঞ্জিন ভাল হ'ব লাগে আহি পালোঁহি আমাৰ ইয়াত ৰহা চাৰিআলি ভণ্টিহঁতে দুই এটা বজাৰ কৰিবলৈ আহিছে সিহঁতকো ওলাই আহিলোঁ একেবাৰতে তাৰমানে আমাৰ ঘৰৰ ফেমিলি ট্ৰিপ এটা ওলাই আছোঁ আৰু টিলিঙা মন্দিৰলৈ যাম আকৌ অগ্নিনাথ মন্দিৰলৈও যাম দৰ্শন কৰিবলৈ সেইকেইদিনতে যাম সেই সংক্ৰান্ততে মানে দুই এটা বজাৰ কৰিবলৈ আহিছে ময়ো গাড়ী এখন চাব অহা এক বুলি দুই চিগা বুলি যায় বাৰু সেইটো কৰিছোঁ আৰু য়ন এখন লৈছোঁ ৰখিব য়ন মেগনা প্লাছ য়ন মেগনা প্লাছ এখন লৈছোঁ এল চি ডি চেল চি ডিৰ পৰা আদি কৰি বহুত ধেৰ লাগি আছে আৰু এই সন্ধিয়াৰ পৰা ৰখি ৰখি এতিয়া আঠটামান বাজিলহি য় য়ন এখন ল'লোঁ ইয়ন লৈছোঁ ক'লপৰা এয়া চাওক আমাৰ ভাইজনে দিছে ইয়ন এখন ল'লোঁ বাকী মোৰ লগত আজিৰ পৰা এভেইলেবল এভেইলেবল থাকিব আৰু কোনোবাই ল'ম বুলি ভাবিলে ল'ব পাৰিব একদম অৰিজিনেল প্ৰিণ্টত আছে বাকী ইণ্টিঅ' চিনটিঅ' মজা হৈ আছে এইবোৰ স্ক্ৰীণ চিষ্টাৰ চিষ্ট্ৰেন এইবোৰ লাগি আছে আৰু এটাই চাৰ একদম মজা হৈ আছে বাকী অলপ স্ক্ৰেচ চেৰ ৰং চঙৰ কাম আছে এইকেইটা কৰাই দিম আৰু ইয়নখন এতিয়া পেট্ৰল পাম্পতে থলোঁ আৰু তাৰমানে কি হ'ল গাড়ী দেৰি হৈ গ'ল মানুহ কমি গ'ল তেনেকুৱা হ'ল আৰু বেপাৰ এখন লৈ আহিলে আৰ্টিকাখন আকৌ মই লৈ আহিলো ডিজাৰখন এতিয়া ইয়ন এখনো ওলোৱা হ'ল তিনি এখন হৈ গ'ল আকৌ এতিয়া এই আমাৰ বাৰ পৰ্যায়তে গাড়ী এখন আছে চেণ্টৰখন আছে এই মানে ল'ৰা এজনে ভাইটি এজনে মোক ফোন কৰি আছে সেইখন গাড়ীও চাব যাব লাগে তেল ভৰাই ললো আৰ্টিকা তেল ভৰালো ডিজাৰখনো তেল ভৰালোঁ এইফালে দেউতাই ইয়নখনো তেল ভৰাই আছে গোটেইকেইখন গাড়ীয়ে তেল ভৰাই ললো এতিয়া যাওঁ চেণ্টাৰখন চাবলৈ সিহঁতি বজাৰ কৰিব আহি ক'ত ফচি গলি বেছি যদি দেই তই এতিয়া গাড়ী চলাই লৈ যাব লাগিব গৰম পাইছ নাই তই আৰটিকাখন লৈ যাবি তাৰপৰা ইয়নখন লৈ যাব মিষ্টেকটো হৈ গ'ল মানে কি দেউতাৰ গাড়ীখন লৈ আহিলে ময়ো এইখন লৈ আহিলোঁ দেউতাৰ পিছত বেলেগ ফালে গৈছিল গোটেইকেইটা আহি ৰহাতে লগা লগেই হ'লোহি এতিয়া মানে সেই মিলাই আছো এইখন এখন গাড়ী যদি চেণ্টাৰখনো যদি মিলি যায় তেতিয়া নিয়া মানুহ নাই আৰু এতিয়া মই ডিজাখন লৈ যাম দেউতাই আটিকাখন লৈ যাব ভণ্টিয়ে যেনিবা ইয়নখন লৈ যাব সিখনহে কোনে আনিব মিলাব লাগিব অ আহি পালোহি বাৰ পুজীয়া এতিয়া যিটো ল'ৰাই লিংক দিছিলে আৰু অ চেণ্টাৰখন চাওঁগে এতিয়া কি হয় ভণ্টিহঁতক গাড়ীতে বহাই থৈ আহিছো

খন চাই গাড়ীখন বৰ ধুনীয়া হৈ আছিলে সাতাইছ হাজাৰ চলিছিলো সাতাইছ হাজাৰ চলিছিলে ফাৰ্ষ্ট নাৰ হয় গাড়ীখন লাগিছিলে আঢ়ৈ লাখ টকা দাম তলে আৰু দামটো অকণমান বেছি হ'ল ল'ব চাওঁ কি হয় মনটো বিৰাট মন আছে হাই দামত হ'লেও ল'ব মন আছে চাওঁ কি হয় কি বাকী ভায়ে দিছিলে গাড়ীখন মোৰ ছাবস্ক্ৰাইবাৰে হয় কি ক'লে তোৰ গাড়ীখন চলাই চাওঁ মোৰ বাৰু বেচ মোৰ বেচা গাড়ীখনে চলাই চাই চা কেনেকুৱা পাইছা চলাই ভাল লাগিছেও লৈছে পেট্ৰলখন লৈ হাততে নালাগিব চ' দিনটো আজি এনেকৈ পাৰ কৰিলোঁ ইয়নখন ল'লোঁ আকৌ সেয়া থানালৈ গ'লোঁ গাড়ী চাবলৈ পিট'লটো ইমানখিনি আছিল সেইফালে চাই থাকে বহুত বহুত ধন্যবাদ থেংক ইউ হ'ব লগ পাই ভাল লাগিল দিয়া ফোন চোন কৰি থাকিবা অঁ ছেভ কৰিম দিয়া চেণ্টাৰখন চালোঁ এনেকুৱা মজা হৈ আছে নহয় সাতাইছ হাজাৰ চলিছে অনলি দুহেজাৰ চৈধ্য চনৰ আছিলে এইয়া মানে মেইনটেনেঞ্চৰ উদাহৰণ গতিকে ভাল মেইনটেনেঞ্চ কৰিলে গাড়ী কেতিয়াও বেয়া নহয় দহ বছৰ হওক আঠ বছৰ হওক সেইটো মানে তুলনাই নহয় দুহেজাৰ বিছ চনৰ গাড়ী এখন ডেৰ লাখ দুই লাখ কিলোমিটাৰ চলি যায় কিন্তু দুহেজাৰ চৈধ্য চনৰ গাড়ীখন দিছে নাই সাতাইছ হাজাৰ চলিছে অনলি এটা স্ক্ৰেটছ নাই গোটেই গাড়ীখনত গাড়ীৰ প্ৰাইচটো ডিপেণ্ড কৰে কণ্ডিশ্যনৰ ওপৰত মেইনটেনেন্সৰ ওপৰত গাড়ী এখন গেট আপটোৰ ওপৰত মানে প্ৰাইচটো ডিপেণ্ডেড হয় সেয়ে ইয়াৰ চিয়াৰৰ লগত ইমান মতলব নাই ইমান হেৰি নাথাকে গতিকে গাড়ীৰ কণ্ডিশ্যন চাহে গাড়ী কিনক যি নহওক বাৰু দামটো দুহেজাৰ চৈধ্য আছিলে আঢ়ৈ লাখ টকা হ'ল ক'লে তেওঁ আৰু আঢ়ৈ লাখ টকা ল'লে অসুবিধা হ'ব মানে আপোনালোকক বিকিবৰ কাৰণেও অসুবিধা হ'ব তথাপিও চাওঁ কিমানখিনি পাৰোঁগৈ বাৰু